সফল চন্দ্র অভিযানৰ পিছত ভাৰতৰ পৰৱৰ্তী লক্ষ্য হৈছে এবাৰ সূৰ্য অভিযান। ছেপ্টেম্বৰত ইছৰ'ৱে আদিত্য L1 সূৰ্যলৈ প্ৰেৰণ কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে শ্ৰীহৰিকোটা চলিছে পৰিকল্পনা। সূৰ্যৰ পৰিৱেশ অধ্যয়নৰ বাবেই হ'ব এই অভিযান। সৌৰ শক্তিৰ উপাদান সূৰ্যৰ বায়ু, সূৰ্যৰ তাপমান সন্দৰ্ভত অধ্যয়ন হ'ব। প্ৰধানমন্ত্ৰী মোদীৰো ঘোষণা, ভাৰতৰ পৰৱৰ্তী লক্ষ্য সূৰ্যৰ লগতে বুধ অভিযান। আজি দিনটোত চন্দ্ৰত সফল অৱতৰণ চন্দ্ৰযান 3 আৰু এবাৰ চন্দ্ৰ অভিযানৰ পিছত যিটো লক্ষ্য লৈছে এবাৰ সূৰ্য অভিযান আৰু ছেপ্টেম্বৰত ইছৰ'ৱে আদিত্য L1 সূৰ্যলৈ প্ৰেৰণ কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে শ্ৰীহৰিকোটা চলিছে ইয়াকে লৈ পৰিকল্পনা। সূৰ্যৰ পৰিৱেশ অধ্যয়নৰ বাবে এই বিশেষ অভিযান চলোৱা হ'ব।